নিশ্চয় গৈছে চাওক হোজাই আৰক্ষীয়ে পুনৰ অপৰাধীৰ বিৰুদ্ধে তেওঁলোকে এক অভিযান চলাইছে আৰু অভিযান কালত দুৰ্দৰ্শ ডকাইত ইতিমধ্যে গুলিবিদ্ধ হৈছে আৰু যিহেতু মোৰ সৈতে বৰ্তমান হোজাই জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক অপৰাধ শাখাৰ পল্লৱ তামুলী আছে আৰু তেখেতৰ পৰা সমগ্ৰ বিষয়টো সংক্ৰান্তত আমি জানিবলৈ যত্ন কৰিম যে প্ৰকৃততে যোৱা নিশা কি ঘটিছিল আৰু কেনেদৰে ডকাইতে আৰক্ষীলৈ লক্ষ্য কৰি গুলি কৰিছিলে ছাৰ কি ক'ব যোৱা নিশা কেনেদৰে ঘটনাটো হৈছিলে আৰু কোনখিনি চাওক আমাৰ যিটো হোজাই আৰক্ষীয়ে ধাৰাবাহিকভাৱে ক্ৰাইম এগেইনষ্ট প্ৰপাৰ্টিৰ বিৰুদ্ধে অভিযানসমূহ চলাই আছে সেই অভিযানসমূহ চলোৱাৰ অংশ হিচাপেই কালি মোৰাজাৰ থানাৰ দুজন মানে অফিচাৰ তেওঁলোকো কালি নাইট ডমিনেশ্যনৰ কাৰণে ওলাই গৈছিলে আৰু তেওঁলোকে যেতিয়া সেই নিজৰ এৰিয়াত মানে ঘূৰি আছিলে এৰিয়া ডমিনেশ্যন কৰি আছিলে পেট্ৰলিং কৰি আছিলে সেইটো সময়তে তেওঁলোকে কপাছবাৰী বাইপাছৰ পৰা নেশ্যনেল হাইৱেৰ ফালে যিটো নেৰ' লেন আছে সেইফালেদি যেতিয়া তেওঁ আহি আছিলে তেওঁলোক অফিচিয়েল ভেহিকলত তেতিয়া তেওঁলোকে এজন ব্যক্তিক দেখা পায় যিজনে নেশ্যনেল হাইৱেৰ পৰা কপাছবাৰী বাইপাছৰ ফালে খোজকাঢ়ি আহি আছিলে আৰু আমাৰ অফিচাৰকেইজনে যেতিয়া তেওঁক ৰবৰ কাৰণে ইংগিত দিয়ে ৰবৰ কাৰণে ইংগিত দিয়াৰ লগে লগে গাড়ীখন যেতিয়া ৰখাই দিয়ে সেই ব্যক্তিজনে কাষত পথাৰ আছে সেই পথাৰৰ ফালে জাপ মাৰি দিবলৈ উদ্যত হয় তেতিয়া আমাৰ যিজন অফিচাৰ এছ আই পিৰ প্ৰণৱ শইকীয়া তেওঁ যেতিয়া আগবাঢ়ি যাওঁতেই সেই ব্যক্তিজনে এজাই গুলি এই আমাৰ অফিচাৰজনৰ উদ্দেশ্যে গুলীচালনা কৰে আৰু তেতিয়া গুলীচালনা কৰাৰ লগে লগে আমাৰ অফিচাৰজনেও দুজাই গুলিৰে প্ৰত্যুত্তৰ দিয়ে আৰু তেতিয়া লগে লগে দেখা পোৱা যায় যে সেই ব্যক্তিজন তাতে ঢলি পৰিছে আৰু ঢলি পৰাৰ লগে লগে আমাৰ যিকেইজন অফিচাৰ আছিল তেওঁলোকে গৈ তাতে তেওঁক হাতত সেই এটা 7.65 mm পিষ্টল এটা তেওঁৰ হাতত মানে লাগি থকা দেখা পায় আৰু এটা ৰাউণ্ড এটা লাইভ এমিনেশ্যন মানে সজীৱ গুলি তাতে পিষ্টলটোত ষ্টাক হৈ লাগি থাকে গতিকে তেওঁ সেই ছেকেণ্ড ৰাউণ্ডটো চলাবলৈ তেওঁ উদ্যত হৈছিলে যদিও ষ্টাক হৈ যোৱাৰ কাৰণে তেওঁ চলাব নোৱাৰিলে আৰু তেওঁৰ পৰা তেওঁ বডিটো আৰু তেওঁৰ দুইখন ভৰিতে জখম মানে দুইটা ভৰিতে গুলি লাগে আৰু ব্লিডিং হৈ আছিলে লগে লগে আমাৰ এজন অফিচাৰে সেই স্থানৰ পৰা তেওঁক কাহাম হস্পিটেললৈ লৈ আনে আৰু বাকী এজন অফিচাৰ তাতে ৰৈ যায় আৰু গোটেই অঞ্চলটো সেই এৰিয়াটো চাৰ্চ কৰে আৰু চাৰ্চ কৰাৰ অন্তৰত আমি 7.65 mm পিষ্টল এমটি কাৰ্ট্ৰিজ মেগাজিন আৰু এজাই সজীৱ গুলি যি মানে যিটো লাগি আছিলে তাতে পিষ্টলটোত আৰু ৰড এডাল আইৰণ ৰড যিডাল আপোনাৰ খুব সম্ভৱ এই ক্ৰাইম এগেইনষ্ট প্ৰপাৰ্টিৰ কামত ব্যৱহৃত হয় সেইখিনি বস্তু আমাৰ তাৰ পৰা উদ্ধাৰ কৰা হয় আৰু বৰ্তমান সেই ব্যক্তিজন তাৰপিছত চিনাক্ত কৰা হয় তেওঁ ছাইদুল আলম ডবকাৰ বেদতি গাঁৱৰ তেওঁৰ বাসিন্দা আৰু এজন দুৰ্ধৰ্ষ তেওঁ অপৰাধী তাৰপিছত তেওঁ বৰ্তমান চিকিৎসাধীন হৈ আছে আৰু আমি পৰৱৰ্তী আইনী কাৰ্যব্যৱস্থা গ্ৰহণ কৰি আছোঁ তেওঁ কিবা ডকাইতিৰ পৰিকল্পনা তাত প্ৰৱেশ কৰিছে নাই এতিয়া তেওঁতো এতিয়া তেওঁতো এজন দুৰ্ধৰ্ষ অপৰাধীয়ে হয় তেওঁৰ বিৰুদ্ধে বিভিন্ন থানাত হোজাই জিলাৰ বিভিন্ন থানাত গোচৰ ৰুজু হৈয়ে আছে আৰু তেওঁ বিশেষকৈ বাইক চুৰি গেঙৰ লগত তেওঁ জড়িত হোজাইৰ যিবিলাক বাইক চুৰি কৰে তেওঁ ডিমাপুৰলৈ লৈ যায় হয় তেওঁ আমাৰ প্ৰাৰম্ভিক তেওঁৰ আগৰ আমাৰ তেনেকুৱা ধৰণৰ ইনফৰ্মেশ্যন আছিলে পিছত আমি যেতিয়া চিনাক্ত কৰিলোঁ ব্যক্তিজন আমি গম পালোঁ যে তেওঁৱে হয় গতিকে তেওঁৰ সেই বাইক চুৰি গোটেই যিটো জাকিৰ হুছেইনৰ যিটো গেং আছে তাৰে তেওঁ এজন মানে তেওঁ অন্যতম সদস্য আৰু তেওঁৰ বাকী সহযোগীবিলাকো এতিয়া আৰক্ষী যাব আছে জাকিৰ বোলাজনটো ইতিমধ্যে জেলতে আছে তেওঁক আমি জেলৰ পৰা মানে তেওঁ যাতে ওলাব নোৱাৰে তাৰ আমি ব্যৱস্থা কৰি আছোঁ সোনকালে তেওঁৰ লগত আৰু কোনোবা আছিলে নেকি নাই ছাৰ তেওঁ অকলে আছিলে নাই এতিয়াতো আমি তেওঁক প্ৰাৰম্ভিকভাৱে কাৰণ তেওঁ বৰ্তমান চিকিৎসাধীন হৈ আছে অলপ সুস্থ হৈ উঠাৰ পিছত আমি বাকীখিনি তদন্ত আগবঢ়াই লৈ যাওঁ দুইখন ভৰিতে তেওঁ জখম হৈছে এয়া আছিলে হোজাইৰ অতিৰিক্ত আৰক্ষী অধীক্ষক পল্লৱ তামুলী আৰু ইতিমধ্যে সমগ্ৰ ঘটনা সংক্ৰান্তত ইতিমধ্যে নিউজ এইটিনৰ আগত এনেদৰে তেওঁ বিৱৰণী দিছে আৰু কেনেদৰে ডকাইতে প্ৰথম লক্ষ্য কৰি আৰক্ষীয়ে গুলিয়াইছিলে আৰু প্ৰত্যুত্তৰত আৰক্ষীয়ে যেতিয়া গুলিয়াইছিলে ডকাইতক আৰু তেনে সময়তে দুজাই গুলি ডকাইতৰ ভৰি লাগিছে আৰু বৰ্তমান সেই ডকাইতজন এতিয়া হোজাইৰ হাম চিকিৎসালয়ত চিকিৎসাধীন হৈ থকা বুলি জানিবলৈ দিছে